ৰাজ্যৰ নামত ভয়ংকৰ দুৰ্নীতি। সামাজিক মাধ্যমত ভাইৰেল বিশেষ ভিডিঅ'। ভাইৰেল ভিডিঅ'ত অঞ্চলজুৰি জোকাৰণি। যি সময়ত বানত ককবকাই আছে বন্যাত্ম, দুবেলা দুমুঠি আহাৰৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, তেনে সময়তে ধুবুৰী বিলাসীপাৰাত বান সাহায্য বিতৰণৰ নামত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ। বান সাহায্য বিক্ৰী কৰাৰ এটা চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত। ভিডিঅ'টোত চৰকাৰে বানপীড়িত ৰাইজৰ বাবে প্ৰদান কৰা বিভিন্ন খাদ্য সামগ্ৰী নিশাৰ ভাগত মুকলিকৈ বিক্ৰী কৰা দেখা গৈছে। এহাতে টকা লৈ আনটো হাতে সাহায্য সামগ্ৰী বিক্ৰী কৰা ভিডিঅ' সামাজিক মাধ্যমত প্ৰচাৰ কৰাত তোলপাৰ লাগিছে ধুবুৰীত। অগুণমাৰী জীৱিত এই ঘটনাটো সংঘটিত হৈছে ছ'চিয়েল মিডিয়াত পোৱা মতে। গতিকে মই অগপৰ মুখপাত্ৰ হিচাপে মই দাবী কৰিছোঁ যে ধুবুৰী জিলা প্ৰশাসন তথা বিলাসীপাৰা মহকুমা প্ৰশাসনে এই ক্ষেত্ৰত তাৎক্ষণিকভাৱে তদন্ত এটা কৰিব লাগে আৰু তদন্ত মতে যদি এই ব্যক্তিকেইজন দোষী হয় কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগিব। শেহতীয়াকৈ ৰাজ্য চৰকাৰে বানপীড়িত ৰাইজক দুদিনৰ বাবে খাদ্য সামগ্ৰী যোগান ধৰিছিল। তাৰে সুযোগ লৈ একাংশ অসাধু লোকে বিলাসীপাৰা শগুনমাৰীত সাহায্য সামগ্ৰী বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। এজন শিক্ষকৰ নেতৃত্বত সমগ্ৰ চোৰাং কাৰবাৰটো চলি থকা বুলি জানিব পৰা গৈছে। কেনেকৈ চৰকাৰে প্ৰদান কৰা সামগ্ৰী শিক্ষকজনৰ হাতত পৰিল আৰু কাৰ সাহসত এনেদৰে টকা লৈ সাহায্য সামগ্ৰী বিক্ৰী কৰিবলৈ পালে প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে। অসাধু চক্ৰটোৰ বিৰুদ্ধে বিলাসীপাৰা প্ৰশাসনে এতিয়ালৈকে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। বিলাসীপাৰাৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বান সাহায্যৰ নামত ভয়ংকৰ দুৰ্নীতি। সামাজিক মাধ্যমত ভাইৰেল বিশেষ ভিডিঅ'। ভাইৰেল ভিডিঅ'ত অঞ্চলজুৰি জোকাৰণি। যি সময়ত বানত ককবকাই আছে বন্যাত্ম, দুবেলা দুমুঠি আহাৰৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, তেনে সময়তে ধুবুৰী বিলাসীপাৰাত বান সাহায্য বিতৰণৰ নামত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ। বান সাহায্য বিক্ৰী কৰাৰ এটা চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত। ভিডিঅ'টোত চৰকাৰে বানপীড়িত ৰাইজৰ বাবে প্ৰদান কৰা বিভিন্ন খাদ্য সামগ্ৰী নিশাৰ ভাগত মুকলিকৈ বিক্ৰী কৰা দেখা গৈছে। এহাতে টকা লৈ আনটো হাতে সাহায্য সামগ্ৰী বিক্ৰী কৰা ভিডিঅ' সামাজিক মাধ্যমত প্ৰচাৰ কৰাত তোলপাৰ লাগিছে ধুবুৰীত। অগুণমাৰী জীৱিত এই ঘটনাটো সংঘটিত হৈছে ছ'চিয়েল মিডিয়াত পোৱা মতে। গতিকে মই অগপৰ মুখপাত্ৰ হিচাপে মই দাবী কৰিছোঁ যে ধুবুৰী জিলা প্ৰশাসন তথা বিলাসীপাৰা মহকুমা প্ৰশাসনে এই ক্ষেত্ৰত তাৎক্ষণিকভাৱে তদন্ত এটা কৰিব লাগে আৰু তদন্ত মতে যদি এই ব্যক্তিকেইজন দোষী হয় কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগিব। শেহতীয়াকৈ ৰাজ্য চৰকাৰে বানপীড়িত ৰাইজক দুদিনৰ বাবে খাদ্য সামগ্ৰী যোগান ধৰিছিল। তাৰে সুযোগ লৈ একাংশ অসাধু লোকে বিলাসীপাৰা শগুনমাৰীত সাহায্য সামগ্ৰী বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। এজন শিক্ষকৰ নেতৃত্বত সমগ্ৰ চোৰাং কাৰবাৰটো চলি থকা বুলি জানিব পৰা গৈছে। কেনেকৈ চৰকাৰে প্ৰদান কৰা সামগ্ৰী শিক্ষকজনৰ হাতত পৰিল আৰু কাৰ সাহসত এনেদৰে টকা লৈ সাহায্য সামগ্ৰী বিক্ৰী কৰিবলৈ পালে প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে। অসাধু চক্ৰটোৰ বিৰুদ্ধে বিলাসীপাৰা প্ৰশাসনে এতিয়ালৈকে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। বিলাসীপাৰাৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।